আকো ধুনিয়া রিলস আপোনালোকৰ কাৰণে আৰু এইজৰ আমি কটনৰ হ'ব পাৰে কিন্তু আমি অকণমান হৰু এটা লুকছ চেঞ্জ এটা আনিছো কটনৰ ডিজাইনটো নহলে সব কটনৰ অলপ একে একে হৈ থাকে যে আৰু এই কটনৰ কিন্তু আমাৰ অকল গুৱাহাটী বিপণীতহে আমি আজিহে প্ৰথম ডিছপ্লে কৰিছো ধেমাজিত হয়তো আমি ডিছপ্লে কৰাৰ পাছত তাতে পাপৰিয়ে কৰিব আৰু ৰব কটনৰ সেইবোৰ গোটেইখিনি বিহুৰ কাৰণে অলপ আগতীয়া ষ্টক আমাৰ কৰিবলগীয়া হয় নহ'লে আকৌ আপোনালোকে ধৰক সময়ত কাপোৰ নাপায় আৰু আছিলে ৰব শাড়ীও খুব ধুনীয়া এবাৰ নতুন এটা কালাৰ বনোৱা হৈছে আৰু এইযোৰ হৈছে কটনত টচ বোৱা খুবেই ধুনীয়া যোৰা এইযোৰ ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব 4,200 টকাত খুবেই ধুনীয়া আৰু এইযোৰ যে পিংকত খুব ধুনীয়া কটনত টচ বোৱা ইয়াৰ কালাৰ কাপোৰ ফিনিচিং 4,200 টকাত ল'ব পাৰিব খুব ধুনীয়া এইবোৰ গোটেইখিনি নতুনকৈ স্পেচিয়েলি আপোনালোকৰ কাৰণে ৰেডি কৰা হৈছে এইযোৰ খুব ধুনীয়া ডিজাইনটো চাগে ইয়াত আৰু যিটো আমি সূতা ব্যৱহাৰ কৰিছোঁ এইটো হৈছে পিয়ৰ ঘিচা 4,200 টকাত ল'ব পাৰিব আৰু চিল্ক কটনৰ আমাৰ ধুনীয়া ধুনীয়া আছে আৰু এইটো হৈছে চিল্ক কটনৰ 1750 ৰুপিজ উইদাউট ষ্টিচিং খুব ধুনীয়া কিন্তু একদম আহল বহল 1750 ৰুপিজ ইয়াৰে অকণমান আৰু ভেৰাইটি কালাৰ আছে ৰ'ব 1750 ৰুপিজ এইটো 1750 ৰুপিজ এইটো হৈছে 1750 ৰুপিজ ৰ'ব আৰু কি কি কালাৰ আছে